যোৰহাটৰ এজন যুৱক নাম বঞ্চল বৰকটুকী সৰুৰে পৰাই সংগীতৰ প্ৰতি ধাউতি ৰখা বঞ্চলে পুনেত গ্ৰহণ কৰিছিল সংগীতৰ শিক্ষা কিন্তু কোৱিড মহামাৰীয়ে সমগ্ৰ বিশ্ব গ্ৰাস কৰি পেলোৱাৰ সময়তে তেওঁ ঘূৰি আহিছিল ঘৰলৈ আৰু ঘৰতে আৰম্ভ কৰিছিল বেডৰুম ষ্টুডিঅ' যথেষ্ট প্ৰত্যাহ্বানেৰে ভৰপূৰ বঞ্চলৰ এই যাত্ৰাত তেওঁ নীৰৱে কাম কৰি গৈছে কেঁচা মাটিৰ সুগন্ধ থকা সংগীত সৃষ্টি উল্লেখযোগ্য যে সাংস্কৃতিকভাৱে যোৰহাটত বৰ্তমানেও বহু প্ৰতিভাই উপযুক্ত সুবিধাৰ অভাৱৰ বাবেই পিছ পৰি ৰ'ব লগাৰ সময়তে বঞ্চন বৰকটকীয়ে আৰম্ভ কৰা এই প্ৰয়াসে বহুতকে নিজৰ প্ৰতিভা বিকাশৰ সুযোগ প্ৰদান কৰিব বুলি সকলো আশাবাদী যোৰহাটে খ্যাতি লাভ কৰিবলৈ সক্ষম হৈছে সাংস্কৃতিক নগৰীৰ ৰূপে বহু প্ৰতিভাৱান শিল্পীক যোৰহাটৰ পৰা সকলোৱে ইতিমধ্যে চিনি পায় আৰু বহু নৱ প্ৰজন্মৰ শিল্পীয়েও সাংস্কৃতিক জগতখনত নিজৰ প্ৰতিভাৰে খ্যাতি লাভ কৰিবলৈ সক্ষম হৈছে তেনে এজন নৱপ্ৰজন্মৰ যুৱকেই হৈছে বঞ্চল বৰকটকী যোৰহাটৰ এইগৰাকী প্ৰতিভাৱান যুৱকৰ বিষয়ে আমি আজি আপোনালোকক কিছু আভাস দিম তেওঁৰ এই যাত্ৰাৰ বিষয়ে আমি আপোনালোকক কিছু আভাস দিবলৈ চেষ্টা কৰিম আহক আমি বাঞ্চন বৰকটকীৰ সৈতে কথা পাতো প্ৰথমে নিশ্চয় আচলতে বাঞ্চন বৰকটকীতকৈ বেছি আজিকালি যাত্ৰা চিনি পোৱা হৈছে মানুহে কাম একচুৱেলি এইটো সৰুৰ পৰা ক'বলৈ গ'লে মিউজিকৰ পোকটো সোমাইছিলে ক্লাছ ফাইভ ছিক্স মানৰ পৰাই ত' ফাইভ ছিক্সতেই মানে এটা সপোন নিচিনা দেখিবলৈ লৈছিলোঁ ক্লাছ ছিক্সৰ পৰাই যেন এটা ষ্টুডিঅ'ত কেতিয়াবা নিজৰ কাম কৰিম ষ্টুডিঅ' অডিঅ' মানে মিউজিক কৰিছিলোঁ তেতিয়াও খালী বেছিকৈ টেকনিকেলিটিজ যেন ষ্টুডিঅ' এটাত কাম কৰি কেনেকুৱা লাগিব সেইটো এটা ফে ফেচিনেশ্যন আছিলে তাৰপিছত লাহে লাহে ডাঙৰ হৈ ইলেভেন টুৱেলভৰ পিছত অডিঅ' পঢ়িবলৈ মই ইলেভেন টুৱেলভ ইয়াতে চিকে বিত পঢ়া মহৰ্ষি বিদ্যা মন্দিৰত স্কুলিং কৰা তাৰপিছতে ইলেভেন টুৱেলভ মই চিকে বিধ কমপ্লিট কৰাৰ পিছত মই অডিঅ' ইঞ্জিনিয়াৰিং পঢ়িব গৈছিলোঁ পুনেত পুনেত মই থ্ৰী ইয়াৰ্ছ তাতে অডিঅ' ক'ৰ্চ আছিলে আমাৰ গ্ৰেজুৱেশ্যন তাতে অডিঅ' পঢ়া কমপ্লিট কৰি আহি ক'ভিডৰ টাইমত মই যোৰহাটত ছিফ্ট হৈছোঁ ত' কমপ্লিটলি চেটআপটো তেতিয়া এটা বেডৰুম ষ্টুডিঅ' নিচিনাকৈ বেডৰুম ছেটআাপ এটা কৰিছিলোঁ আফটাৰ ডেট টু ইয়েৰ্ছ মানৰ পিছত লাহে লাহে আৰু প্লেন হ'ল যে ষ্টুডিঅ' কৰিব লাগে দেন গৈ এতিয়া এবছৰৰ পিছত লাগি লাগি ষ্টুডিঅ' ওলাইছেগৈ আৰু ফাইনেলি হয় কাম ধৰক মষ্টলি মিউজিকৰ কাম বেছিকৈ কৰা হয় গানৰ হওক বা চিনেমাৰ বেকগ্ৰাউণ্ড মিউজিক লগতে আপোনাৰ ৰেকৰ্ডিং মিক্স এতিয়াতো এইটো ষ্টুডিঅ' হিচাপত এতিয়া ক'বলৈ গ'লে আপোনাৰ গোটেইখিনি কামেই হ'ব ৰেকৰ্ডিং হওক মিক্সিং হওক চিনেমাৰ বেকগ্ৰাউণ্ড চিনেমাৰ ফলি ৰেকৰ্ডিং এভৰিথিং গোটেইখিনি অডিঅ'ৰ কাম সকলোৱেই ইয়াতে হ'ব এতিয়া সপোন একে এইটোৱেই সপোন নিচিনা আছিলে মোৰ মানে কেতিয়াও ছিংগাৰ হোৱা বা তেনেকুৱা হোৱা দেখোন সপোন কেতিয়াও দেখা নাছিলোঁ গান গাওঁ গীত গাওঁ বা বজাওঁ মিউজিক ইনষ্ট্ৰুমেণ্ট বজাই বহুত বেলেগ ভাল পাওঁ পাৰ্কাশ্যন চাওক বেলেগ যি টি টেবুল চেবুলে আগতে বজাই থাকোঁ খালি মানে ডাঙৰ হোৱাৰ পিছত দেখোন যেতিয়া দেখিবলৈ ল'লোঁ বুজিবলৈ ল'লোঁ যে গান এটাৰ পিছত বিহাইণ্ড দা চিন মানুহটো বা কোন থাকে মিউজিকটো কোনে কৰে বা মিউজিক এটা কেনেকৈ গানটো আমি শুনিবলৈ পাওঁ তো সেইখিনি জনাৰ পিছত মানে অডিঅ' টেকনিকেল লাইনটোত বেছিকৈ এটা মানে ভাল লগা হৈ পৰিলে সেই চাইডটো ত' তাৰপিছৰ পৰা এইফালে বেছিকৈ হাউলি দিয়া হ'ল আৰু থাকে সেইসমূহ সংযোজন কৰাৰ ক্ষেত্ৰত এটা শ্বাৰ্প মাইণ্ডৰ সাংঘাতিকভাৱে দৰকাৰ হয় গতিকে সেইখিনি যেতিয়া তুমি কৰিবলৈ আৰম্ভ কৰিলা তোমাৰ লগে লগে আৰু বহু মানুহ হয়তো সংযোগ হৈ পৰিল তোমাৰ হয় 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 একজেক্টলি আচলতে হেৰিতকৈ বেছি আপোনাৰ শ্বাৰ্পতকৈ বেছি আপুনি ক্ৰিয়েটিভ হৈ থাকিব লাগে এভৰি টাইম মানে এটা প্ৰত্যেক দিনাই আপুনি নতুন নতুন ক্ৰিয়েটিভ চিন্তা আপোনাৰ মাথাত আহি থাকিব লাগিব তো অলপ চেলেঞ্জিং হৈ যায় কিন্তু যিহেতু আমাৰ এইটো মোৰতো এইটো পেচন হয় বা প্ৰফেশ্যন হয় যি কয় আৰু এইটোৱেই হয় চব ত' মিউজিকেই কৰিব লাগে বা মিউজিকৰ মাজতেই সোমাই থাকিব লাগে এনেকুৱা নিচিনা তো সেইকাৰণে এইটো কেতিয়াও কাম যেন ফিল নহয় ৰাতিপুৱা শুই উঠি ক্লায়েণ্টক যদি কিবা এটা কাম দিবও থাকে এইটো কষ্ট যেন আছে তেনেকুৱা ফিল নহয় কাৰণ কামটো ভাল লাগে কৰি সেয়াই ধৰণৰ হৈছে ধন্যবাদ গতিকে ইয়াত বিভিন্ন ধৰণৰ আধুনিক ইনষ্ট্ৰুমেণ্টছ আমি দেখিবলৈ পাইছোঁ হয় হয় আমাৰ অসমখন থলুৱা সংস্কৃতিৰে ভৰপূৰ হয় ফোক সংছ ইয়েছ বৰ্তমান সময়ত কি বহুত ট্ৰেণ্ডত আছে ইয়েছ সেই ফোক সংছ বিলাকৰ লগত তোমাৰ এতিয়া যি তোমাৰ শিক্ষা তোমাৰ এতিয়া যি তুমি তোমাৰ জ্ঞান সেইখিনি সংযোজন কৰি পাচলি তুমি কেনেকুৱা ধৰণৰ প্লেনছবিলাক কৰিছা প্লেনছ আছে ফোক লৈ পেলাইতো বহুত বহুত সপোন আছে ফোকটো লৈ কাম কৰা কাৰণ মানে সৰুৰে পৰা ফৌক বহুত বেলেগ এটা সেইটো ক্ল'জ মানে হাৰ্টৰ ওচৰত লোকগীতেই হওক বৰগীতেই হওক সেইখিনি বস্তু বিহু হওক আমাৰ খালী আজিৰ ধৰ আজিৰ দিনৰ অলপ গানবিলাক কম শুনো মই আমাৰ বিহু সুৰীয়া গীতবিলাক কম শুনা হয় হ'লেও কাম এতিয়া ষ্টুডিঅ' হ'লেতো কাম চবেই কৰিব লাগে পাৰ্থক্য আছে হয় হয় বিহুৰ ৰ যিটো আমাৰ থলুৱা বিহু আছিলে সেই বিহুটোৰ লগত কাম কৰিব মন আছে এইবিলাক আপোনাৰ এনেকুৱা ধৰণৰ গীত কম শুনাৰ কাৰণে মই তাৰ ওপৰত ক'বলৈও দিগদাৰী পাম চাগে ঠিকে আছে ইতিমধ্যে সংস্কৃতি নগৰীৰূপে খ্যাত হৈ পৰিছে যোৰহাট সকলোৱে জানেই গতিকে আৰু আমাৰ যোৰহাটখনতেই বহু এনেকুৱা ধৰণৰ প্ৰতিভা আছে যিয়ে উচিত এখন মঞ্চ পোৱা উচিত সুবিধা পোৱাৰ পৰা বঞ্চিত কৰি তেওঁলোকে পিছ পৰি থাকিবলগীয়া হয় হয় তাৰমানে তুমি যিটো ষ্টুডিঅ' চেকআপ কৰিছা নামে ইয়াত কেনেকুৱা ধৰণৰ সা সুবিধা তেওঁলোকে লাভ কৰিব সা সুবিধা ইয়াত আপোনাৰ গোটেইখিনিয়ে আছে যিখিনি এটা ফুল ফ্লেজেড ৰেকৰ্ডিং ষ্টুডিঅ'ত থাকিব লাগে কাৰণ মই বাহিৰত যিমানখিনি ষ্টুডিঅ'জত কাম কৰিছিলোঁ পুনেত বা হেৰিত থাকোঁতে বম্বেতো কাম কৰিছিলোঁ ষ্টুডিঅ'ত তো তাৰ হিচাপতেই আপোনাৰ যিমানখিনি পাৰোঁ এটা ভাল ষ্টুডিঅ' যাতে অসমত আমাৰ সৰুৰে পৰা এটা ষ্টুডিঅ'ৰ অভাৱ অনুভৱ হয় ইয়াত দুটা তিনিটা ষ্টুডিঅ' আছে আমাৰ যোৰহাটত ভাল তো সেইখিনি যেতিয়া আমাৰ হাতত এভেইলেবল নাথাকে আমি গুৱাহাটীলৈ যাব লাগে বহুতখিনি আৰ্টিষ্ট গুৱাহাটীলৈ ঢপলিয়াব লাগে ত' ৰেকৰ্ড কৰিবলৈ হওক কিবা এটা কাম তো সেইকাৰণে তাৰ মাজতে আপোনাৰ ইমান মানে গোটেইখিনি বস্তুৱে আছে ইয়াত ধৰক প্ৰি এম হওক দিছ ইজ প্ৰি এম এইটো আপোনাৰ অডিঅ' ইণ্টাৰফেচ হয় মেইন দিছ ইজ দ্য ব্ৰেইন অফ দ্য ষ্টুডিঅ' এইটো ব্ৰেইনটো আৰু মেইন ষ্টুডিঅ'ৰ ত' চব কানেক্টেড আছে দিছ ইজ কানেক্টেড টু দিছ তাৰপিছতে আপোনাৰ ৰেকৰ্ডিং যিখিনি মাইক্ৰফোন হ'ব সেইটো ৰেকৰ্ডিং ছেকশ্যনটো তাত হ'ব আগতে বেডৰুম ষ্টুডিঅ'ত অকল এটা জেগাতে যাত্ৰা এটা ইমচন মিউজিক মিউজিক আৰু ইম'চন তাৰ বাদে শব্দ নাই চাগে যোনে আহিছে যিখিনিয়ে ফিল কৰিছে যাত্ৰাত কাম কৰিছে তেওঁলোকে বহুত ভালকে সেইটো ফিল কৰিছে আপোনালোকো কেতিয়াবা আহিব কাম যেতিয়া হৈ থাকিব ত' সেইটো এটা মানে ষ্টুডিঅ' ষ্টুডিঅ' নহয় মই সদায় বেডৰুম ষ্টুডিঅ'তো মানুহ আহি কেতিয়াবা ষ্টুডিঅ'ত ৰেকৰ্ড কৰিবলৈ কেতিয়াবা ৰেকৰ্ড নতুনকৈ যিখিনি মানুহ আহে ৰেকৰ্ডিং কৰিবলৈ ধৰক প্ৰথমবাৰ যিখিনি ষ্টুডিঅ'ত কাম গাইছে তেওঁলোকে বহুত ভয় খায় বা পেনিক কৰে এনেকুৱা নিচিনা হয় ষ্টুডিঅ'ত গাম মাইকটো মোৰ ষ্টুডিঅ' নায়েই ধৰক বেডৰুমতে কাম কৰোঁ তো সেইটোতো মানুহে অকণমান পেনিক কৰে তো কিন্তু এতিয়াতো চাগে এইটো ষ্টুডিঅ'ত সোমালে মানুহ আৰু বেছি যিখিনি মানুহ নতুন মানুহ ভয় কৰিব তো সেইটো ভয় কৰিব লগা একো নাই মই যিমান পাৰোঁ কমফৰ্টেবল ফিল কৰাবলৈ চেষ্টা কৰোঁ ছিংগাৰজনক বা হেৰি মিউজিচিয়ানজন হয় যিয়ে যাৰ লগতে কামটো কৰিছোঁ ত' ফ্ৰেণ্ডলি হৈ থাকিলে কামটো বহুত ধুনীয়া হয় খোলাকৈ চবেই যদি কামটো কৰে